chaulor guri. Mama, kiko yata, ada mamak nada. Mamak nada, Dibi. Dima, Dima. Kela, kela. Horsita stand to loy loy se. Ite video mane mo stand to kula loge loge horsita mane loy loy hito. Nidiye mo hito kela bostu buliye bhabi se. No? আজি অলপ স্কিন কেয়াৰ কৰিম বুলি ভাবিছোঁ মানুহজন যিহেতু ঘৰতে আছে ভিডিঅ'টো মই মানে কি কৰি আগতীয়াকৈ মই ৰেডি কৰি দিছোঁ কাৰণ স্ক্ৰাপ কৰিছোঁ কাৰণ এইকেইদিন সময় পোৱা নাই একেবাৰে ক্লেন্সিং ক্লেন্সিং কৰিবলৈ মানে ৰন্ধা বঢ়াৰখিনিত মানে গোটেই মানে অইল চইলবোৰ জমা হৈছে চব মাজে মাজে কৰি থাকোঁ চব ফেচখন মানে ক্লিন কৰি ল'লোঁ আৰু এতিয়া মই স্ক্ৰাপটো লগাম মানুহজন পিছফালে এখন সেই আছে স্ক্ৰাপটো লগাই বাকী কামখিনি আৰম্ভ কৰিম মই মুখখন ধুই লৈছোঁ আজি ষ্টিম কৰা নাই অকল জাষ্ট এইটোৱে কৰিলোঁ এই চালৰ গুড়িখিনি মানে বিহুত পিঠাগুড়িৰ পৰা অলপ বাচিছে একেবাৰে গোটেই ফ্ৰিজত ঠাই নোহোৱা হৈ আছে এইখিনিও ৰাখি দিছোঁ সেয়ে ভাবিলোঁ আৰু সেইখিনি একেবাৰে চেচ কৰি দি দিওঁ মানে পেলাই দিয়াতকৈ কামখিনি কৰি দিয়াই ভাল ঘৰ মানে বহুতৰে ঘৰত বিহুৰ হয়তো পিঠাগুড়ি এই লাষ্টখিনি বাচি আছে কি বুলি কয় নাজানো এইটোৰ মানে আমাৰ ভাষাত অসমীয়াত কি বুলি কয় এইখিনি একেবাৰে নাজানো মানে এইখিনিয়ে পিঠাগুড়িখিনি এইখিনিতো পিঠাত দিলে আকৌ কি হৈ যাব মানে পিঠাটো নহ'ব লাষ্ট যিখিনি মানে গুড়িত এইখিনি বাচি যে যায় কি বুলি কয় জনাবচোন গম নাপাওঁ মই এইখিনি এইখিনিৰে অলপ টমেট'ৰ মানে দেখিছে আপোনালোকে একো দিয়া নাই গাখীৰ অলপ টমেট' আৰু কি টমেট'ৰ কি বিচি বিচিটো নহয় মানে জুচখিনি মানে ভিতৰত থকা কিখিনি আৰু মুলতানি মিট্টি আৰু গাখীৰ অলপ দিছোঁ মানে মই ফেচ পেক নলগাম একেবাৰে এটাতে মানে গোটেইখিনিক লগি মানে শ্বৰ্টকাট ন ন জেৰি এইখিনি এইখিনিত মানে ব্লেক হেডখিনি বহুতখিনি হৈ যায় ভালকৈ এইখিনি অলপ ৰাফ কৰিম যিহেতু আজি অলপ চেম্পু টেম্পু কৰিম একেবাৰে লেতেৰা হৈ যাওঁ গা ধুম গা ধোৱাৰ আগত এইখিনি সোমালে নেকি অলপ এই ৰেটো ভালকৈ মই ইফালে অলপ চকুত সোমাই যেন লাগিছে বেছি টাইমৰ কাৰণে নাৰাখিম 10 মিনিটমান ৰাখিম মানে শুকালে এইটো কি কৰি দিলে হৈ যাব গোলাপ জল থল ওপৰত আছে ইমানখিনি আৰু কি নকৰিলোঁ যি আছে শ্বৰ্টকাট হৈ যায় মানে অলপ মানে শৰীৰ চৰ্চাৰ কাৰণে মানে বেছি কি কৰিব নালাগে এফেক্ট কৰিব নালাগে কিচেনত যি মানে সৰু সুৰা বস্তু আছে সেইখিনিতে অলপ চলপ কৰিব পাৰি সিমান এক্সট্ৰা নাই একো কিনিব লগা নাই ঘৰুৱা টকাও নালাগে সিহঁতে অলপ চলপ যি থাকে তাতে অলপ চলপ কৰা যায় বেছি চকু নাই আৰু আজি ইয়াৰ মানে স্ক্ৰাবৰ পিছত এটা সৰু টিপছ আছে টু ভালকৈ শুকাব
স্ক্রাবটা শুকাবলে বেশি টাইম নালাগে, ফেস পেকটো অলপ টাইম লাগে। আর ফেস পেকটো লগালে কি কথা বতরা কলে অল্প মানে এনেকুয়া বা কিবা কিবা মানে কথা বতরা করলে লড়া চড়া করলে মানে অল্প দাগ দাগ টাইপের হয়ে যায়, সেখানে অল্প রিং মানে কি হয়ে যায় মানে ফেস পেক লগালে কথা তথা কব নি হৈছিতা লগত মানে কথা পাতি থাকি লাগে, এটাতো নিম দিনতে সো মানে অল্প এটাই করে দিল আজ ক্লিনজিংয়ের কারণে মাঝে মাঝে করাটা দরকার স্কিনের কিন্তু মানে বহু দিন লাগে যেহেতু মানে শ্যাম্পু শ্যাম্পু করে মাঝে ভালকে অল্প টাইম লোব লাগবে কামখিনি। আজি অল্প ফাঁকি চাকি ছুটি মোর মাকর কথাটা ফুট ছুটি হয় আর এই জন্য ভাল লাগে আছে মেডাম ভাল লাগে টিভি চাই আছে ওয়েট করে আছে মই কেতিয়া যাম ড্রাই হয় কি মা বাকিখিনি তো ভালকে কবই নোৱাৰিলো গলে এনে স্ক্রাপ কি করার পিছত আজি অলপ চাফ চিকুণৰ কামখিনি কৰিলো যেহেতু মানুহজনে আজি অলপ টাইম দিছে ভাল লাগিছে কোৱালিটিটো ৰাখিলে অলপ নিজৰ কাৰণে অলপ টাইম পোৱা যায় অলপ বাকী কাম কাজ মানে ধুনীয়াকৈ হৈ যায় অলপ ভাল লাগে মাজে মাজে এনেকুৱাকৈ টাইম এনেতো মানে শনিবাৰ বা দেওবাৰে টাইম পায় যদিও মানে বজাৰ টজাৰ অনা ৰন্ধা বাৰতে হৈ যায় এনে অলপ কেতিয়াবা কেতিয়াবা এনেকুৱাকৈ অলপ টাইম দিলে বেছি ভাল লাগি যায়। মই ডিটেইলছ ভালকৈ দিব পৰা নাই তেতিয়া মানে অলপ খৰধৰ কৰি কৰিলোঁ যাতে স্ক্ৰাবটো একচুৱেলি চাউলৰ গুড়িৰ চালনীৰে মানে চালনীৰে আমি যেতিয়া চাউলৰ গুড়িখিনি মানে কি ৰেডি কৰোঁ চালনীৰে যেতিয়া মানে কি কয় সেইটো চালনীৰে যাতে সেইখিনি মানে কি কয় সেইখিনি মই ক'ব পৰা নাই আপোনালোকক একচুৱেলি চালনীৰে চাকি এনে অলপ মানে যে লাষ্টত যিটো গুড়াৰ এইটো গুড় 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 টাইপৰ মানে কিবা যে থাকে যে এইটো গৰি আমাৰ গাঁৱলীয়া ভাষাত গৰিয়া বুলি কয় সেইখিনি মানে লাষ্ট যিখিনি ৰৈছে সেই আকৌ অলপ ৰৈছে মানে সেইখিনিতো আকৌ গুড়া হৰ্ণ হ'ব ন সেইখিনি ৰাখি দিছিলোঁ মানে সেইখিনিৰে আজি স্ক্ৰাপটো কৰাইছোঁ। চাউলৰ গুড়ি চাউলটো একচুৱেলি মানে মানে চাউলৰ যি ভাতৰ মাৰ গুড়ি যে কয় সেইটোও স্কিনৰ কাৰণে ভাল কিন্তু চাউলৰ গুড়িৰ যিটো মানে কিটো যে বনাইছোঁ সেইটো একচুৱেলি হাৰ্ড হয় সেইটো গৰম দিনৰ কাৰণে বেছি উপযোগী মানে ঠাণ্ডা দিনতো দিব পাৰি ইমান কি নহয় যা বেছি যদি অইলি স্কিন আছে কিন্তু এইটো বহুত অইলি স্কিনৰ পৰা নৰ্মেল স্কিনলৈ অনাত মানে সহায় কৰে অইলি স্কিনৰ কাৰণে মানে আজিৰ যিটো স্ক্ৰাবটো মানে এইটো ভাল বেছি মানে মোৰ স্কিনটো ইমান অইলিও নহয় ইমান মানে কিয় নহয় অলপ নৰ্মেলে হয় যদিও মানে স্ক্ৰাবটো দিয়াৰ পিছত মই আপোনালোকক নাজানো দেখুৱাব পাৰিছোঁ নে পৰা নাই স্কিনটো অলপ ড্ৰাই হৈছে মই মইশ্চাৰাইজাৰ ইউজ কৰিছোঁ ঘৰতে যদিও অলপ হ'লে স্কিনটো ড্ৰাই ড্ৰাই লাগি আছে দেখুৱাব পাইছোঁ নে পৰা নাই গম নাপাওঁ মানে স্কিনটো ড্ৰাই হৈ আছে মানে অলপ ড্ৰাই হৈছে
মানে ঠাণ্ডা দিনৰ কাৰণে অলপ মানে অসুবিধা মানে মানে সন্মুখীন হ'ব পাৰে আগতীয়াকৈ কৈ দিছোঁ মই মোকো অলপ মানে বেলেগ লাগি আছে মানে অলপ ড্ৰাই ড্ৰাই লাগি আছে চ' ঠিক হৈ যাব ইমান প্ৰব্লেম নাই কফিৰ কিটো ভাল সেইটোত মানে অইল টইল কি লগা আছে না সেইটোত অলপ ময়শ্চাৰাইজাৰ কি হৈ যায় মানে এইটো হোৱাৰ আৰু এটা কাৰণ হৈছে মই স্ক্ৰাবটো কৰাৰ পিছত ময়শ্চাৰাইজাৰ লগোৱা নাই আৰু এই স্ক্ৰাবটো কৰাৰ পিছত মানে মুখখন যেতিয়া আমি ধুম ধোৱাৰ লগে লগে মানে ময়শ্চাৰাইজাৰটো ইউজ কৰিলে ইমানখিনি মানে এফেক্টিভ নকৰিব নকৰে মানে এইটো মানে হাৰ্ড হয় ন ছালৰ গুৰি কিটো মানে আপোনালোকে মানে হাতত দিলে গম পায় সেইটোত মানে স্কিনত অলপ ৰাব কৰিলে সেইটো বেছি হাৰ্ড হৈ যায় ন তো সেইটোৱে মানে অলপ ড্ৰাই হোৱাটো বেছি হৈ যায় কিন্তু ইমান মানে প্ৰব্লেম নহয় তো লাহে লাহে ঠিক হৈ যায় যদি ময়শ্চাৰাইজাৰ মানে এইটো লগোৱাৰ লগে লগে মানে ধুইয়ে যদি ময়শ্চাৰাইজাৰটো ইউজ কৰিব পাৰি সেইটো মানে ভাল হয় বেছিকৈ মানে মই ময়শ্চাৰাইজাৰ লগোৱা নাই সেইকাৰণে অলপ মানে ড্ৰাই ড্ৰাই পাই আছোঁ কিন্তু আপোনালোক দেখুৱাব পাৰিছোঁ চাগে এই নাজানো কেমেৰাত মই ইমান ভালকৈ দিব পাৰিছোঁ নে পৰা নাই চ' মানে এইটো অইলি স্কিনৰ কাৰণে মই প্ৰেফাৰ কৰিম ঠাণ্ডা দিনত মানে অইলি বেছি অইলি স্কিনৰ কাৰণে এইটো স্ক্ৰাব কৰিব পাৰে মানে নৰ্মেল স্কিনৰ কাৰণে অলপ হাৰ্ড হয় মানে মোৰ কাৰণে মোৰতো নৰ্মেলি চাওক মোৰ স্কিনটো অলপ মানে ড্ৰাই বেছি হৈছে ঠাণ্ডা হিচাপত আৰু কি কিন্তু গৰম দিনৰ কাৰণে এইটো বৰ উপযোগ মানে এফেক্টিভ হৈ যায় গৰম দিনৰ স্কিনটো মানে অলপ মানে হৈয়ে থাকে বেছি চবৰে অলপ চলপ মানে হৈয়ে থাকে ড্ৰাইটো বেছি হৈ থাকে আৰু মানে ঠাণ্ডা দিনত এইটো মানে বেছি মানে অলপ মানে ঠাণ্ডা দিনৰ স্কিনটো অলপ বেলেগ হৈ যায় মানে আমাক ময়শ্চাৰাইজ বেছিকৈ কৰি থাকিব লাগে আৰু গৰম দিনততো ইমানখিনি মানে কি নহয় ন গৰমত এনেই গৰম লাগি থাকে ইমানখিনি মানে বুজি পোৱা নাযায় সেই এই মানে ছালৰ যিটো আজি যিটো মই কৰিলোঁ সেইটোত অলপ মানে যিসকলৰ এনেই নৰ্মেলি ড্ৰাই স্কিন বা ড্ৰাই স্কিন বা কেনেকুৱা হ'ব মানে নৰ্মেল স্কিনো যদি থাকে মানে অলপ ড্ৰাই হোৱাৰ কি থাকে কিন্তু যদিও কৰে আৰু কি মানে ছালৰ গুৰিৰে যদিও কৰে কৰাৰ লগে লগে মানে হাৰ্ড কৰি অলপ মানে ময়শ্চাৰাইজাৰটো ইউজ কৰিব কাৰণ মই ময়শ্চাৰাইজাৰ এলাহতে ইউজ কৰা নাই কাম ঠাম কৰি কাপা ধুই তাৰপিছতে কৰিছোঁ টাইম লাগিছে ভালেখিনি চ' স্কিনটো অলপ ড্ৰাই হৈছে মই আপোনালোকে চাগে দেখুৱাব পৰা নাই বুজিও নাপাব চাগে অলপ ড্ৰাই হৈছে আৰু মানুহজনৰ জুচৰ কিটো মানে কি হওক আজি দিনটো অলপ ভাল লাগিলে স্কিন কেয়াৰ কৰিলোঁ অলপ চলপ কি হৈছে হৈছে এইটো ময়শ্চাৰাইজ মানে অলপ ড্ৰাই হৈছে যদিও অলপ ঠিক হৈ যাব লাহে লাহে মই এবাৰ ইউজ কৰিছোঁ ময়শ্চাৰাইজাৰ আৰু অলপ ভালকৈ কি কৰিলে নহ'লে ৰাতি অলপ অইল মাছাজ কৰি দিলে হৈ যাব প্ৰব্লেম নাই ইমানখিনি নাৰিকলৰ তেল যদি বেছি ড্ৰাই লাগি যায় নাৰিকলৰ তেল অলপ লৈ মানে মাছাজ কৰিলে বা ভিটামিন ইটো অলপ দিলে হৈ যাব ঠিক মই এতিয়া নিদিম কাৰণ বাহিৰত যাব পাৰোঁ ন মানে বাহিৰত গ'লে একো বেছি অইলি অইলি হৈ যাব এইটো ভাল নালাগে অলপ চিপচিপা মানে হ'লে ইমান ভাল নালাগিব চ' ভিডিঅ' কৰি আছোঁ হোৱাটছএপত মেছেজ আহি আছে এটা কৰিছে শিকাব এয়া আৰু যদি আপোনালোকে ভাল লাগে আৰু মই কৈ দিছোঁ যে মানে এইটো যিসকলৰ অইলি স্কিন সেইলোকৰ কাৰণে মানে বহুত এইটো মানে ভাল হয় মানে অলপ অইলটো যায় বেছি অইলি স্কিন হ'লে মানে আৰু যিসকলৰ নৰ্মেল স্কিন বা ড্ৰাই স্কিন মানে এইটো নকৰিব যে যাৰ একেবাৰে স্কিনটো ড্ৰাই ড্ৰাই থাকে সেইটো নকৰিব এইটো উইণ্টাৰত একচুৱেলি ড্ৰাই চবৰে স্কিনটো অলপ হ'লেও ড্ৰাই ড্ৰাই হয় কিছুমানৰ কিন্তু বেছি ড্ৰাই হ'লে এইটো নকৰিব মানে এইটো গৰম দিনত আপোনালোকে কৰিব পাৰে কিন্তু ঠাণ্ডা দিনত এইটো নকৰিব আৰু নৰ্মেল স্কিনটো যদি কৰে কি মোৰ নিচিনাকৈ অলপ মানে ড্ৰাই হ'ব পাৰে মানে মই এইটো লেট কৰি দিছোঁ ময়শ্চাৰাইজাৰটো আপোনালোকে মানে এইটো ধোৱাৰ লগে লগে মানে এইটো ময়শ্চাৰাইজাৰ কৰিলে ভাল হয় স্কিনটো কাৰণ এইটো হাৰ্ড হৈ যায় হাৰ্ড স্ক্ৰাব হয় কাৰণ কফি বা চুগাৰেৰে যিটো কৰি সেইটো অলপ মাইল্ড হয় ন ইমান মানে স্কিনত হাৰ্ড নহয় আৰু স্কিনটো অলপ নৰম হয় ন সেয়ে অলপ অসুবিধা পাব পাৰে কিন্তু এনেকুৱা মানে কিবা প্ৰব্লেম হ'ব এইটো নহয় মানে এনেই আপোনালোকে মানে কৈ দিলোঁ আপোনালোকৰ নিজৰ লগত কথা এবাৰ ট্ৰাই কৰিব পাৰে কিন্তু এইটো গৰম দিনত মানে বেছি এফেক্টিভ হয় গৰম দিনৰ কাৰণে হয় ঠাণ্ডা দিনতো ইউজ কৰিব পাৰে কিন্তু ময়শ্চাৰাইজাৰ স্কিন অনুযায়ী এইটো কৰিব পাৰে
নিজের স্কিনত কোনটো ভাল কোনটো বেয়া আপোনালোকে বুঝিব পারে মই এইটো জাস্ট এটা দি দিলো আপোনালোকৰ কাৰণ লগত শেয়ার কৰি দিলো কারণ এই টাইমত সবাই ঘৰত পিঠা গুড়ি পায় এই গুড়ি গুড়ি কি কি হয়তো গড়িয়া বুলি যে কয় আমাৰ ভাষা মোৰ ভাষা মোৰ মা হাতৰ ভাষাত মানে মানে গাঁৱলীয়া ভাষাত বুলি কয় গড়িয়া বুলি যে কয় সেইখিনি সবাই ঘৰত আছে সেইকাৰণে এইখিনি ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ থেংক ইউ আৰু ভাল পালে ছাবস্ক্ৰাইব কৰি দিবচোন মোৰ ছাবস্ক্ৰাইবাৰে নবৰে মই নবৰে মানুহে কি টকা কমাব টকা কমাব কেনেকৈ টকা কমাম টকা কমাব নালাগে মোক সকলোৱেতো দে কিবাটো গ্ৰ'থ হওক মোৰ চেনেলৰ গ্ৰ'থ জীৱনতো নহয় লাগি আছে ধন্যবাদ।